ডাক্তৰেও মানিছে এই এটা লক্ষণ যদি 200% ল'ৰাই জন্ম হ'ব। নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেল অসমীয়াত ঘৰুৱা দিহা বাইদ চন্দ্ৰকলালৈ স্বাগতম জনালোঁ। বন্ধু বান্ধৱীসকল, আজিৰ এই প্ৰেগনেঞ্চিৰ ভিডিঅ'টিত আমি জানিম যি লক্ষণ ডাক্তৰেও মানিছে বা আগৰ দিনৰ আইতাহঁতেও মানিছে তাৰে বিষয়ে আজি আমি এই ভিডিঅ'টিত জানিম, ঠিক আছে? বন্ধু বান্ধৱীসকল, কি হয় যেতিয়া এজনী মহিলাই গৰ্ভধাৰণ কৰে, তাৰপিছত কি হয়, গৰ্ভৱতী মহিলাৰ জনাৰ উৎসুকতা থাকে যে তেওঁৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়। লগতে তেওঁৰ পৰিয়ালবৰ্গৰো জনাৰ উৎসুকতা থাকে যে গৰ্ভৱতী মহিলাৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়। এনেতে তেওঁলোকে বিভিন্ন ধৰণৰ উপায় কৰি থাকে বা লক্ষণৰ দ্বাৰা জানিব বিচাৰে যে গৰ্ভৱতী মহিলাৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়। বন্ধু বান্ধৱীসকল, আপোনালোকে জানে যে ভাৰতৰ লিংগ পৰীক্ষা কৰিব নোৱাৰি, ভাৰতৰ লিংগ পৰীক্ষা কৰাটো দণ্ডনীয় অপৰাধ হয়, আপোনালোকে কোনো ধৰণৰ মেডিকেল হেল্প ল'ব নোৱাৰে। কিন্তু এনেকুৱা কিছুমান উপায় আছে বা লক্ষণ আছে যাৰ দ্বাৰা আপোনালোকে গম পাব পাৰে যে গৰ্ভৱতী মহিলাৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়। আৰু গৰ্ভাৱস্থাৰ সময়ছোৱাত এজনী গৰ্ভৱতী মহিলাৰ শৰীৰত বিভিন্ন ধৰণৰ পৰিৱৰ্তন দেখা যায়, শাৰীৰিকভাৱে হওক বা মানসিকভাৱে হওক বা হৰ্মনৰ পৰিৱৰ্তনো দেখা যায়। আৰু বন্ধু বান্ধৱীসকল, এইখিনিতে মই আপোনালোকক কৈ দিওঁ যে মোৰ চেনেলে কোনো লিংগভেদভাৱক ছাপোৰ্ট নকৰে। মই ভিডিঅ' বনোৱাৰ উদ্দেশ্য এইটোৱেই যে কিছুমান গৰ্ভৱতী মহিলাৰ যিটো জনাৰ উৎসুকতা, সেই উৎসুকতা কম কৰাৰ কাৰণে মই ভিডিঅ' বনাম, বাকী মোৰ একো উদ্দেশ্য নাই। আহক তেন্তে বন্ধু বান্ধৱীসকল, এতিয়া আমি জানো এটা এনেকুৱা লক্ষণৰ বিষয়ে যিটো লক্ষণ ডাক্তৰেও মানিছে। বন্ধু বান্ধৱীসকল, যেতিয়া এজনী গৰ্ভৱতী মহিলাই গৰ্ভধাৰণ কৰে, তাৰপিছত কি হয়, গৰ্ভৱতী মহিলাই আল্ট্ৰাচাউণ্ড কৰা হয়, যিটো ফাৰ্ষ্ট আল্ট্ৰাচাউণ্ড। সেই ফাৰ্ষ্ট আল্ট্ৰাচাউণ্ড এজনী গৰ্ভৱতী মহিলাই 3 মাহ বা 4 মাহত কৰে। আৰু সেই 3 মাহ বা 4 মাহত যেতিয়া আল্ট্ৰাচাউণ্ড কৰে, আৰু সেই আল্ট্ৰাচাউণ্ডত যিটো শিশুৰ যিটো পজিশ্যন, সেই পজিশ্যন লিখা থাকে। আৰু সেই ৰিপৰ্টত যদি পজিশ্যনটো যদি পষ্টেৰিয়ৰ বুলি লিখা আছে, এজনী গৰ্ভৱতী মহিলাৰ যিটো আল্ট্ৰাচাউণ্ড ৰিপৰ্ট, সেই ৰিপৰ্টত যদি পষ্টেৰিয়ৰ লিখা আছে, তেন্তে জানিব যে এইটো এটা গৰ্ভত ল'ৰা সন্তানে আছে বুলি, ঠিক আছে? গতিকে বন্ধু বান্ধৱীসকল, এয়া আছিলে ডাক্তৰেও মানিছে এই এটা লক্ষণ যদি 200% ল'ৰাই জন্ম হ'ব তাৰে বিষয়ে। যদি আপোনালোকক মোৰ এই ভিডিঅ'টি জানকাৰী ভাল লাগিছে, তেন্তে মোৰ ভিডিঅ'টো লাইক কৰিব, লগতে মোৰ ভিডিঅ'বোৰ শ্বেয়াৰ কৰিব, লগতে মোক কমেণ্ট কৰি জনাব যে কেনেকুৱা লাগিল মোৰ ভিডিঅ'টি, বা আগলৈ কিবা প্ৰেগনেঞ্চি ৰিলেটেড জানিব বিচাৰিছে মোক কমেণ্ট কৰি জনাব, ঠিক আছে? লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, তাৰে ওচৰত থকা নটিফিকেশ্যন বেলখন প্ৰেছ কৰি দিব, কাৰণ আপোনালোকে যদি নটিফিকেশ্যন বেলখন প্ৰেছ কৰে, তেন্তে মই আগলৈ এনেকুৱা প্ৰেগনেঞ্চি ৰিলেটেড ভিডিঅ' আনিলে আপোনালোকে প্ৰথমতে নটিফিকেশ্যন পাই যাব। ধন্যবাদ।